de hao mo etia he bisa kuze. Osa, ama lipota teling ko diok. Aha. Doctor ke sem lele ta khulisu. Pa khe ba kon kubasu. Ao, bhal hobo, bhal hobo. Lipota potom kha kuisu. Jo, jo. Ho kora tu etu. মই ডিটেইলছত বুজাই দিছো। ধৰি লওক মই ডেইলি 10 জোৰ কাপোৰ অৰ্ডাৰ আনিলো। সেই 10 জোৰ কাপোৰ যে মই অৰ্ডাৰ আনিলো তাৰে আকৌ মই 10% হে লম। বাকী 90% আপোনাৰ। মানে 90 টকা আপোনাৰ, বাকী 10 টকাটোহে মোৰ। কলি হ কি কলি যা ফুলাই যা। বা মই মেছেজ কৰিম হি ওপৰতে কমিশন লব। লাষ্ট নাই কে সব পি সব। তই ৰেডি হ দেই, আমি ৰেডি আৰু। ও বছ বছ বছ। এতিয়া চা আমাক ৰিপৰ্টাৰ নিউজ দিলে আমি লিখি ললো, মই এনেকে ওপৰলৈ টানি যাম, তই পঢ়ি যাবি চাই চাই। হ'ব চা, আৰু মই ৰেকৰ্ডিং কৰি যাম। খুলি ল এতিয়া কওক চা, মই 1-2-3 কৈ ৰেকৰ্ডিং ষ্টাৰ্ট কৰিম, মই টানি থাকিম, তই পঢ়ি যাবি। কি হ'ল এতিয়া আপুনি কওক, কৃষ্ণক চিন্তি মণিবক মই কি বেয়া আইডিয়া দিলো? বেয়া আইডিয়া নাই দিয়া দে। চাওক, অযথা বস্তু এটা এনে পইচা ফচাই কিলা ৰিটাৰ্ণ হব লাগিব, প্ৰফিট হব লাগিব, হয়নে নহয়? হয় দে। যাওক, আপুনি বৌক এতিয়া বুজাওক যে কাপোৰ অৰ্ডাৰটো মই আনিম, মোক খালি 10% দিলে হ'ল, বাকী চব বোৰ। হয় নেকি? অঁ, এতিয়া যাওক ফাইনেল কৰি আহক। হেৰি, এই পিটন খোৱাৰ আগতে তই ওলাছো ইয়াৰ পৰা। নহয়, কাপোৰ চিলোৱাৰ লগত পিটনৰ কি কেছ? এই 420 কথাবিলাক বুকি থাকিলে পিটনা খাবি? এইটো 420 কথা নহয় দে, দিছ ইজ এ বিজনেছ। এই ওলাছো, তই ওলা। আৰে শুন, ওলাও পস্তাব। হে যা, ভাল বিজনেছত বুদ্ধি দিছোতো, নিজৰতো মাথাত এইবিলাক নাহেই। মই বিজনেছ কৰিম।